সকলোকে পাকঘৰ কুন্তলালৈ স্বাগতম জনালোঁ আৰু আন্তৰ্জাতিক নাৰী দিৱসৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি বনালোঁ চুপ, টম য়াম চুপ, মোৰ প্ৰিয় চুপ আৰু মোৰ প্ৰিয় খাদ্য। যিহেতু আজি ওমেন্স ডে, গতিকে আজি মোৰ মতে মোৰ প্ৰিয় খাদ্যই মোৰ ঘৰত চলিব। কেতিয়াবা শিকাম বাৰু টম য়াম চুপটো কেনেকৈ বনায়। আৰু এয়া হৈছে মোৰ খুব প্ৰিয় এখন ৰুটি বা পৰঠা, যিখন ত্ৰিকোণ শ্বেপত বনোৱা হয় আৰু খুব চিকটি খাই ভাল লাগে। আজি এই ৰুটিখন বনাই থাকোঁতে মই আইতালৈ মনত পৰিছিলে দেই। আইতা মানে মোৰ পিতাৰ মা। আমি আই বুলি মাতিছিলোঁ, যিহেতু মায়ে শাহুৱেকক আই বুলি মাতিছিল, গতিকে আমি আটাইকেইটা আই বুলি মাতিছিলোঁ। আই পঢ়া শুনা নাছিলে, কিন্তু আমাৰ কমিক্সবোৰ সদায় তেখেতে লুটিয়াই বগৰাই চাই থাকে ফটোবোৰ। আৰু এদিন মোক কৈছিলে যে মই পঢ়ি শুনাব লাগে পেপাৰখন। মই আছিলোঁ মহাপণ্ডিত, ঘেহাই জোতাই পেপাৰখন পঢ়িছিলোঁ। পেপাৰ মানে যোৰহাটত আকৌ এখন পেপাৰ খুব বিখ্যাত দেই, দৈনিক জনমভূমি। আইতাৰ ঘৰ আছিল মাকৰ ঘৰ গুৱাহাটীৰ মানে নলবাৰী গৰমচুঙত, আৰু বিয়া আছিল বাঁহাৰঘাটলৈ। গতিকে আইতাই মোক সুধিছিল যে সকলোৰে খবৰ থাকে, আমাৰ বাঁহাৰঘাটৰ গৰমচুঙৰ খবৰ নাথাকে নেকি? এবাৰ দেখোন তই নকয়। মই ঘেহাই পৰি থাকোঁ। আৰু তেতিয়া মই আইতাৰ মনটোত কথা বুজি পাইছিলোঁ। খুব সৰু আছিলোঁ, কিন্তু বুজি পাইছিলোঁ। আৰু তেতিয়া মই খুব আইতাক সান্তনা দিছিলোঁ। আইতাক কৈছিলোঁ, সেনেকৈ বাতৰি কাগজত খবৰ নোলায় ন, আপোনালোকৰ গাঁৱত কোনোবা ভাল কৰিব লাগিব, খুব ভাল ৰিজাল্ট কৰিব লাগিব, নহয় ভাল কাম কৰিব লাগিব, তেতিয়াহে আপোনালোকৰ গাঁৱৰ খবৰ ওলাব। তেনেকুৱা কোনো কাম কৰা নাইতো, সেইকাৰণে কোনো খবৰ ওলোৱা নাই। ইয়াকে কয় নাৰী জাতিৰ এডজাষ্টমেণ্ট। সেই সৰুৰ পৰা শিকি গৈছিলোঁ। আৰু পিছত মোক মায়ে মাতি নি কৈছিলে, তুমি বৰ ধুনীয়া এটা উত্তৰ দিছা আইক। সেয়াইতো জীৱন। তেখেতৰ পঢ়াই ভাল লাগি গ'ল। আমি পঢ়িলোঁ আৰু পঢ়ি পেলাই ভাবিলোঁ পঢ়াডালনো কোনে উলিয়াইছিলে, নপঢ়িলে ভাল আছিল। যিয়ে নহওক, নাৰী মানি বনাব জানিবই লাগিব, চাফ চিকুণ জানিবই লাগিব, খাব জানিবই লাগিব, এডজাষ্টমেণ্ট কৰিব লাগিব। খাব জানিব লাগিব মানে নিজৰ কাৰণে খোৱা কথা কোৱা নাই, খুৱাব জানিব লাগিব। এই ৰুটিখন মোৰ খুব প্ৰিয়, নাজানো কেলেই, আকৃতিটো দেখিয়ে নেকি। আপোনালোকৰ প্ৰিয় হয় নে জনাবচোন। আৰু এই যে নাৰী জাতি বুলি কোৱা হয়, নাৰী জাতি অবিহনে এখন ঘৰ হৈ থাকেনে? কেতিয়াও নাথাকে দেই, মই নিজ চকুৰে দেখিছোঁ। সদায় ভাল ব্যৱহাৰ কৰি আহিবি, ভাল মানুহৰ লগত মিলা মিছা কৰি থাকিবি, সেয়া শুনি আহিছোঁ, শিকি আহিছোঁ। আৰু সেইকাৰণে চেষ্টা কৰিছোঁ। এই যে ৰুটিখন শিকিছেনে চাইছোঁ, ঠিক তেনেকৈ ঘৰৰ প্ৰত্যেকটো প্ৰাণীৰ মনবোৰ বুজি পাব লাগিব, চিনি পাব লাগিব। প্ৰয়োজনত মই সিজাব পাৰিছোঁ নাই তাকো চাব লাগিব, সেইটো বিদ্যা শিকা নাই। যি নহওক, এয়া মোৰ এখন ৰুটি হৈ গ'ল, পৰঠা ত্ৰিকোণ শ্বেপৰ। আৰু বহুত ঠাইত ঘূৰিলোঁ, যিহেতু সৰুৰ পৰা বহুত লগত চিনাকি। আৰু মই শিশুৰ পৰা বয়োজ্যেষ্ঠজনলৈকে সকলোৰে লগত মিলা মিছা কৰি থাকি ভাল পাওঁ, কথা পাতি ভাল পাওঁ, ফূৰ্তি কৰি ভাল পাওঁ, ফটো তুলি ভাল পাওঁ, খাই ভাল পাওঁ, বনাই ভাল পাওঁ, আটাইতকৈ বেছি খুৱাই ভাল পাওঁ। এইখিনি আপোনালোকক অনুৰোধ দেই, আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব নকৰে কিয় পাহৰি থাকে আপোনালোকে। এইখন মোৰ প্ৰিয় তৰকাৰী কি আছে জানেনে? ইয়াত ৰঙালাও, মটৰ আৰু কি আছে আপোনালোকে ক'ব, আমলখি আচাৰৰ সৈতে। ফল কিন্তু খাবই লাগিব, ফল মোৰ প্ৰিয়। গতিকে আজি যিবোৰে বেয়া পায় তেওঁলোকে কিন্তু ফল খাব লাগিব। আৰু ইয়াৰ আছে টম য়াম চুপ, টম য়াম চুপ যি নাম দিয়ে, মুঠতে চাইনিজ চুপ, বিশেষ একো নাই। ইয়াত বিলাহী খুব সৰহকৈ থাকে, নহৰু থাকে, ব্ৰকলি থাকে আৰু কৰ্ণফ্ল'ৰ থাকে, আৰু কেবি থাকে, সেইবোৰ আপোনালোকক পিছত কওঁ। সেইটো মই বনালোঁ আৰু আজি স্পেচিয়েল বুলি। আৰু লগতে ৰাতিৰ কাৰণে এয়া ৰুটি, যিটো আপোনালোকে দেখিলে ত্ৰিকোণ শ্বেপৰ। আৰু এয়া হৈছে বিভিন্ন সময়ত মোৰ কিছুমান ফটোগ্ৰাফ, যিবোৰ ভাল লাগে চিনি চাপ ৰাখি পেলাই। ফটো তুলি ভাল পাওঁ, খাই ভাল পাওঁ, খুৱাই ভাল পাওঁ, বনাই ভাল পাওঁ। আৰু এই কেমেৰাৰ কিছুমান ফটো সাজি কাচি ভাল পাওঁ, ষ্টাইল কৰি ভাল পাওঁ, মাজে মাজে, সদায় নহয় দেই। আৰু ভাল যোদ্ধাও এইগৰাকীৰ লগত, যোনে চিনি পায় জানিব বাৰু। তেতিয়াহ'লে আপোনালোক প্ৰত্যেককে আন্তৰ্জাতিক নাৰী দিৱসৰ বহু শুভেচ্ছা জনালোঁ। শুনি থাকিব, হাঁহি থাকিব সকলোৰে লগত। এয়া হৈছে কিছুমান মোৰ ফটোগ্ৰাফ, কিছু সময়ৰ। সকলো বেলেগ বেলেগ ভাষাৰ, পোচাক বেলেগ, ভাষা বেলেগ, খাদ্য বেলেগ, কিন্তু আমি সদায় এক হৈ আছোঁ। বয়সৰ কোনো সীমা নাই, সকলোৱে বান্ধৱী, সকলোৱে লগ। যিহেতু আমি নাৰী, গতিকে আমি নিজক সুৰক্ষাও দিব লাগিব আৰু নিজে সকলোৱে মিলাই ৰাখিব লাগিব। এয়া কিছুমান ফটোগ্ৰাফ মোৰ। মাতটো এতিয়া ভাঙি আছে,
সৰ্বশেষত সকলোকে আকৌ আন্তৰ্জাতিক নাৰী দিৱসৰ শুভেচ্ছা জনালোঁ। ভালে থাকক, সুস্থ থাকক, বনাওক, খাওক আৰু খোৱাওক। অন্তিমলৈ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।